এইজন রাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নবকুমাৰ দলে। নবকুমাৰ দলে ৰাজনীতিলৈ অহাৰ পূৰ্বে এজন খুব ভাল ব্যৱসায় আছে। প্ৰফুল্ল কুমাৰ মহন্তৰ আমোলত ব্যৱসায় আৰম্ভ কৰি নবদলে গুৱাহাটীত সংস্থাপিত হৈছিল ব্যৱসায়ী ৰূপে। খুৰাৰ বিপণীৰ পৰা আৰম্ভ কৰি গাড়ীৰ সামগ্ৰীৰ পৰা গাড়ীলৈকে বিভিন্ন প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰ নবদলে। কাৰ্যত নবকুমাৰ দলে এজন সফল ব্যৱসায়ী। পৰৱৰ্তী সময়ত নবদলে অসম গণ পৰিষদৰ বিধায়ক হ'ল ঢকুৱাখানা সমষ্টিৰ পৰা। সুবিধা বুজি বিজেপিত যোগদান কৰি বিজেপিৰ বিধায়ক হ'ল নবকুমাৰ দলে আৰু এটা সময়ত নবদলে মন্ত্ৰী হ'ল। পঞ্চায়ত আৰু গ্ৰামোন্নয়নত এতিয়া ব্যৱসায় আৰম্ভ কৰি দিছে নবকুমাৰ দলে। দলে পাহৰি গৈছে তেওঁ ব্যৱসায়ী নে মন্ত্ৰী। গ্ৰামোন্নয়নত এতিয়া মন্ত্ৰী আৰম্ভ কৰিছে কমিশন ৰাজ। গ্ৰামোন্নয়নৰ নিযুক্তিৰ ক্ষেত্ৰত ইতিমধ্যে বিতৰ্কৰ মাজত আহিছিল নবকুমাৰ দলে। দেখাত অতি নিৰ্জু প্ৰকৃতিৰ এই ব্যক্তিজনে দুৰ্নীতি কৰিব পাৰিব বুলি কোনো কল্পনাই কৰা আছে। কিন্তু শেহতীয়াভাৱে গ্ৰামোন্নয়নৰ পঞ্চায়ত মন্ত্ৰী নবদলে এনে এক দুৰ্নীতিৰ আঁচনি তৈয়াৰ কৰিছে যাক লৈ হাহাকাৰ লাগিছে সমগ্ৰ ৰাজ্য। নবদলে এইবাৰ টাৰ্গেট হিচাপে বাছি লৈছে ৰাজ্যখনৰ পঞ্চায়তসমূহ। কেন্দ্ৰীয় চৰকাৰৰ আঁচনি আছে যে পঞ্চায়তসমূহ শক্তিশালী কৰিব লাগে। পঞ্চায়তক শক্তিশালী কৰিব পাৰিলেহে গ্ৰাম্যাঞ্চলবোৰ শক্তিশালী হ'ব। সেই উদ্দেশ্যৰে পঞ্চায়তলৈ প্ৰতি বছৰে বৃহৎ পৰিমাণৰ ধন আহে। এইবাৰ নিৰ্বাচনৰ বতৰ, নবদলে নিশ্চিত নহয় অহাবাৰ পুনৰ চৰকাৰ আহিবনে নাই। সেয়েহে পঞ্চায়তলৈ অহা ধন সংগ্ৰহৰ বাবে এতিয়া ব্যস্ত হৈ পৰিছে ৰাজ্যৰ গ্ৰামোন্নয়ন মন্ত্ৰী। পঞ্চদশ পৰিকল্পনা আয়োগে ধন মুকলি কৰি দিছে পঞ্চায়তৰ বাবে। ৰাজ্যৰ মুঠ গাঁও পঞ্চায়তৰ সংখ্যা 2201খন। প্ৰতিখন পঞ্চায়তে গড়ে 2 কোটি টকাকৈ লাভ কৰিব। ব্যৱসায়ী মন্ত্ৰী নবদলে নিৰূপণ কৰি দিছে প্ৰতিখন পঞ্চায়তৰ কমিশ্যনৰ পৰিমাণ। প্ৰতিখন পঞ্চায়তে মন্ত্ৰীক দিব লাগিব 1% কমিশ্যন, অৰ্থাৎ প্ৰতিখন পঞ্চায়তে দিব লাগিব গড়ে 2 লাখকৈ টকা, অৰ্থাৎ 2000 পঞ্চায়তৰ পৰা মুঠ 40 কোটি টকা সংগ্ৰহৰ টাৰ্গেট মন্ত্ৰীৰ। 40 কোটি টকাৰ এক ভয়ানক আঁচনি তৈয়াৰ কৰিছে দেখাত সাধাৰণ যেন লগা ব্যৱসায়ী মন্ত্ৰী নবকুমাৰ দলে। নকলেই হ'ব, পঞ্চায়তো ব্যাপক হাৰত দুৰ্নীতি হয়। পঞ্চায়তৰ সৈতে জড়িত থকা একাংশ নিৰ্বাচিত প্ৰতিনিধি জড়িত হৈ পৰে দুৰ্নীতি। এতিয়া দুৰ্নীতিত জড়িত থকা পঞ্চায়তৰ একাংশ প্ৰতিনিধিয়ে এতিয়া দিবলগীয়া হৈছে তেওঁলোকে লাভ কৰা দুৰ্নীতিৰ এটা অংশ। মন্ত্ৰী নবকুমাৰ দলৰ হৈ এতিয়া ধন সংগ্ৰহত ব্যস্ত হৈ পৰিছে খণ্ড উন্নয়ন বিষয়াসকল। মন্ত্ৰী নবকুমাৰ দলৰ নিৰ্দেশত বিডিঅ'সকলে এতিয়া পঞ্চায়তৰ সভাপতি আৰু সম্পাদকসকলৰ লগত আলোচনাত ব্যস্ত হৈ পৰিছে। বিডিঅ'সকলৰ স্পষ্ট কথা, পঞ্চায়তসমূহে লাভ কৰা পঞ্চদশ পৰিকল্পনা আয়োগৰ পৰা লাভ কৰা পুঁজিৰ 1% এতিয়াৰ পৰা মন্ত্ৰী নবকুমাৰ দলক দিব লাগিব। যদিহে কোনো পঞ্চায়তে সেই ধন মন্ত্ৰীক নিদিয়ে, তেনেহ'লে সেই পঞ্চায়তৰ, যিখন পঞ্চায়তে সেই ধন নিদিব, সেই পঞ্চায়তৰ ফাইলৰ কাম কাজত অসুবিধাৰ সৃষ্টি হ'ব। আৰু দেখা গৈছে ইয়াকে লৈ এতিয়া প্ৰায় 2000ৰ অধিক পঞ্চায়তৰ মাজত এক হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। হাহাকাৰ লাগি গৈছে এই পঞ্চায়তসমূহৰ মাজত। আৰু পঞ্চায়তসমূহে ইতিমধ্যে মন্ত্ৰীৰ হৈ সেই কমিশ্যনৰ ধন সংগ্ৰহত ব্যস্ত হৈ পৰিছে। উল্লেখযোগ্য কথাটো হ'ল এইখিনিতে যে প্ৰতিখন পঞ্চায়তে 3ৰ পৰা 4 কোটি টকা পৰ্যন্ত ধন আবণ্টন লাভ কৰে। আৰু বিডিঅ'সকলৰ তৰফৰ পৰা পঞ্চায়তসমূহক স্পষ্টভাৱে কোৱা হৈছে যে যিহেতু নিৰ্বাচন আহি আছে, সেই নিৰ্বাচনৰ বাবে মন্ত্ৰী নবকুমাৰ দলক বৃহৎ পৰিমাণৰ ধনৰ প্ৰয়োজন হ'ব আৰু তাৰ বাবেই এতিয়া এই প্ৰক্ৰিয়াটো মন্ত্ৰীয়ে আৰম্ভ কৰি দিছে। প্ৰতিখন পঞ্চায়তত এতিয়া ব্যাপক ব্যস্ততা। মন্ত্ৰীৰ ভাগৰ ধন দিবলৈ পঞ্চায়ত তৎপৰ।
মন্ত্রীর এজেন্ট রূপে কাম করেছে খণ্ড উন্নয়ন বিষয়াসকলে। ইতিমধ্যে খণ্ড উন্নয়ন বিষয়া অর্থাৎ বিডিওসকলে প্রতিখন পঞ্চায়েতৰ পৰা মন্ত্রীর নামত 1% কমিশন বিচাৰিছে। ইয়াৰ উপৰি বিডিও তথা অন্যান্য বিষয়াসকলৰ কমিশনৰ ভাগ বেলেগ। সদ্যহতে 1% কমিশন লাগে প্রতিখন পঞ্চায়েতৰ পৰা। আর প্রায়বোৰ পঞ্চায়েতে এই ধন দিবলৈ ৰাজি হৈছে, কিয়নো পঞ্চায়েতসমূহে জানে মন্ত্রীক ভাগৰ ধন নিদিলে বিভাগীয় ফাইল পাছ কৰি নিদিয়ে বিভাগে। এনে অবস্থাত প্রতিখন পঞ্চায়েতে দিব বৃহৎ পরিমাণৰ ধন। এইখিনি সময়তে গ্রাম উন্নয়ন মন্ত্রী নবদলের বিরুদ্ধে আন এক গুরুতর অভিযোগ উত্থাপন হয়েছে। শেহতীয়াভাবে এনডেকার ধনের ক্ষেত্র ব্যাপক দুর্নীতিত লিপ্ত হয়েছে নবদলে। দেখা গৈছে জব কার্ডর জড়িয়ে নামনি বিশেষ সম্প্রদায়ের লোকে পঞ্চায়েতের পর প্রতিমাহে বৃহৎ পরিমাণের ধন সংগ্রহ করবলে সক্ষম হয়েছে। ইয়ার আর কাহিনী এনে ধরনের, বিশেষ করে সংখ্যালঘু অধ্যুষিত অঞ্চল একাংশ বিডিওর সঙ্গে বুঝাবুঝি করেছে মন্ত্রী। সেই মর্মে মন্ত্রীর ফলের প্রতিমাহে বিডিওজনক জানা হয় যে নিশা 2 বজাত জব কার্ডর তালিকা ওয়েবসাইট যোগে দাখিল করব লাগে। আর এই ওয়েবসাইট নিশা 2 বজার পুয়া 4 বজালে খোলা থাকিব। এইখানে সময়তেই আগরপরা সষ্টম হয়ে থাকা নির্দিষ্ট বিডিওসমূহে ব্যাপক হারত জব কার্ডর তালিকা ওয়েবসাইটের জড়িয়ে কেন্দ্রক প্রেরণ করে, আর লগেলগে সেই ধন আবন্টিত হয়ে যায়। আর শ্রমিকে পাবল ধন ভাগ বতরা করা হয় মন্ত্রী আর বিডিওর মজত। মূলত সংখ্যালঘু অধ্যুষিত অঞ্চলত এইদরে ধন আত্মঘাতর ঘটনা সংঘটিত হওয়ার গুরুতর অভিযোগ উত্থাপন হয়েছে। যা মাহত এনেকা আসনির নামত লক্ষিমপুরলে আইছিল 2.8 কোটি টাকা। ইয়ারে 1.8 কোটি টাকা আবন্টন দিয়া হয় মন্ত্রীর নিজা সমষ্টি ঢকুয়াখানা। প্রতিখন পঞ্চায়েতলৈ এনজি এনরেগার অধীনত প্রতি 2 মাহ বা 1 মাহৰ ভিতৰত জিলাভিত্তিত কিছু পরিমাণৰ ধন আহে। আটাইতকৈ গুরুত্বপূর্ণ অভিযোগটো উত্থাপন হয়েছে মন্ত্রী নবকুমার দলের বিরুদ্ধে। নবকুমার দলের বিরুদ্ধে অভিযোগ উত্থাপন হয়েছে যে এই ধনখিনি মন্ত্রী নবকুমার দলে আত্মসাত করে, কোনো কাম কাজ নকৰি মেইনটেনেন্সৰ কোনো কাম কাজ নকৰি মন্ত্রী নবকুমার দলে বিষয়াসকলৰ সৈতে মিলি এই ধন আত্মসাত করার অভিযোগ উত্থাপন হয়েছে। নবদলে এই ভূমিকাত বহুকেইজন মন্ত্রী বিধায়ক অসন্তুষ্ট। বিষয়টি মুখ্যমন্ত্রীর দৃষ্টিগোচর করা হয়েছে, কিন্তু মুখ্যমন্ত্রী নীরবে আছে। এটা প্রশ্ন হয়েছে পঞ্চদশ পরিকল্পনা আয়োগের পর আবন্টিত হওয়া ধনের কমিশন মন্ত্রী লওয়ার পঞ্চায়েতত সেই ধনের দুর্নীতি নহবনে? প্রকৃততে সেই ধনরে পঞ্চায়েতর উন্নয়ন হবনে? ব্যুরো রিপোর্ট, DY365।